भल्ला हाउ पागला नी किने आ नतुन नतुन के रेहा पाइसु ए हे ई हां ई आगोटे गावत हाजिरा करसिल किबा जे कोइस माथेत कुमाइसले नै अपनर एक जक लले गे मा हे आजि रिजल्ट दिबो हठात लटारी लागी हि करोड़पति होइ गेल ताइसत तार पिसत की कोबि आरो अहंकार अरे केओ सको मुजिबो लागे नै के कक्सु अरे मुजिबो रिसु मुजाना अरे एने के कोक ना प्लीज मुजाना एंटरन सुआ हां मोबाइल मोर कारणे ओ तुम्हार कारणे 3000 টাকা হইছে ইমান দাম লৈছে ও ভাল হৈছে মই বৰুণিক দেখাও ৰবা তাই মোক দেখাই নহ মই তাই দেখাই আহো ৰবাছিল হেল্লো কি আজি মই 50000 টকা হারিলু খেলখান কি হৈছে রে দে দে ৰা বৰুণি मोबाइल नचला मैं मैं आईफोन चला आईफोन फटो इन धुनिया है और भिडिओ तो कब ना अपना मोबाइल एक पत्ता ना और मोर आईफोन दाम आपनर मोबाइल तीन बालू है पिछे आहक बहक मैं चाह ना आनो मैं बुरानी चलने उल्टा मगे चलाल मैं आईफोन लगा लगभग मैं आजिये लब लगे एखेक जो इतने कम मैं कारो तल नाथु मैं सबत ऊपर हाँ आईफोन पाई गलो भाले हल ए बरवानिये मोक बहुत देखा थे फटो उठा थे आज तक मैं देखा कि भल लगे फटो उठिम तो बहुत दिन मूर देखा पालू जी मत दिलू भल ना तर आसो दे रसुन रायर खबर किए भले ना बै हे नक भिनी मरार पिछत बर एक बारे बिले नी कथा क भिनी मरल के हाउ तो गम नपा भिनी मरा दुई माहे हल बे जी के घर खान चल गम पाय बाये मोक कथा बेहद पाई रेकारे कि तुम खबर तो दिया ना हेरी बोलक सुन बोलक आज एक बार खबर लो तर जबा निकी अरे तो जा बोला चले बोलक अरे मैं कथा पहरसल हितेश हेरी कर मोर 1.5 लाख टका लगा दिबि दे আপোনাৰ বেলেক কাম নাই ন হেই আগতে লটাৰী খেলিছিল আৰু ইদা জুৱাত নামিছে মানে আপোনাক কিমান বুজাইছো মই কিমান মানা কৰিছো নুকুনে মানে কথা এ হ'ব দিয়া হে বলা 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 ওই এখিনি পৰা গাড়ী নাছো আ খুসকাৰি যাব লাগিব এ আমি এখিনি খুসকাৰি যাব লাগিব মানুহৰে হুন গমে না পাব আমি যে গাড়ী আনিছো अरे कि उपाय ना देखा ना गाड़ी ना जाए कथा शुनकनी गाड़ी चाबीपा दिखा चाबीपा अपनी पकेटत रख नाले चाबीपा अपनी एनके घूर थकबे गाँव मानु गम पा जो आम गाड़ी आनसू बी और आईफोन तो मैं के देखा लगे सीट मैं जानूल बुका भरी लेतेरा जा तो सानामा दिखुने खर भलना हेलो बहुत दिन मुरत गांग गेले मन पस्से हे तो देखा ना निकी मजे आईफोन कथा पाटीयसु आईफोन ओ मस्त नामी फोन होय तंदे बसत तो जिमान इनकम करा हेखेन दिउ आईफोन तो किनबा नबे सासा सानामा लागबे लाडीसा हे जा कछु बाइसे दि एकबा लाडीसा दे तो हतर निसना मानुर काने आईफोन तो न बुझी पाली ना तय बोला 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 इबला ल लागिला नै আপুনি কি সাবি পাতে ভালকে ঘুরাবা নরে নেকি হ্যাঁ আরে কি করি মই কি করি মিতে আনা আপুনি তে জেন কে এনে মই যাই থাকু আরে মই বেড়াখন পার করি কেনে যাও জি কোলে কই থাকো রাস্তাও নাই লুন হে বলি হে কোন তো হ্যাঁ তোক মই আরপা ডাঙি দিম তুই সাবি পাত মু কানি দিবি হ্যাঁ মই তো 10 টাকা দিম 100 টাকা 1000 টাকা তুই কি 1 লাখ টাকা সাবি পাত আনি দিয়া নয় 1 লাখ টাকা দিয়া মই আনি নে দাও কেলে চলি
আপুনি যদি মোক ভালকে কলা গয় মই এনে আনিলো হয় কিন্তু আপুনি মোক জেনকে লেবল কৈছে মই আনিদ আ আপুনি আন থাকো বাপৰে বাপ কি দেও চলিয়ে কিউ কি আনু হৈ দিয়া ও ভাই ভাই ও ভাই ও ভাই তো এতে বহি আছা ও ভাই আজি যে দুখীয়া ঘৰত মস্ত ধনী মানুহ ও ভাই তই কি আনকে কৈছা তই মোক ইতাও বেয়া পাই আছা ন নাই আমি দুখীয়া মানুহ আমাৰ বেয়া বাবাৰ অধিকাৰ ক'ত আছে এ ভাই ইতা হেগলা বাদ দি এ ভিনিমুৰা খবৰটো পাই তোৰ এটা খবৰ ল'বা আহিলো দে অ ভালে কৈছা দে দেৰি কৰি হ'লেও যি মোক লাগি মনত পচি তোৰ খবৰ ল'বা আহিছা তই হাও ভাই তই ইতাও দুখ কৰি আছা এ মচি মচি ৰে জীয়াই থাকিনো কিডাল কৈছিল তাকে লৈ দুখ কৰি থাকিলে কিবা হ'ব নেকি আৰু জীয়াই থাকিনো তোক কিডাল দিছিল একযোৰ ভাল কাপোৰ দিব পৰা নাছিল এসাঁজ ভাত ভালকৈ খুৱাব পৰা নাছিল আৰু তোকে ভাঙা ঘৰটোতে ৰাখছি আজিলৈকে ভাল ঘৰ এটা দিব নোৱাৰিলাক এ এনেহেন মানুহ জীয়াই থকাতকৈ মৰাই ভাল ভালে মোৰ মানুহজনৰ বিষয়ে তই ইমান বেয়াকৈ ক'বা আৰু অধিকাৰ ক'ত পালি সৰু মায়ে হা তোৰ লাজ লাগে নাই মৰি যোৱা মানুহজনৰ বিষয়ে ইমান বেয়াকৈ ক'বা কাৰণে মোৰ মানুহজন যেনেকুৱাই নহওক মোৰ কাৰণে তেওঁ বহুত ভাল আছিল তেওঁৰ কাৰণে মোৰ আমাৰ শ্ৰদ্ধাটো থকা দৰকাৰ ধনী হলি বুলি ইমান অহংকাৰী হ'ব নালাগে গম পাইছা টকা দেখি কিনে তই বহুত অন্ধ হৈ গৈছা সৰু মাই টকাই চব নহয় মানুহজন থকাটো দৰকাৰ মোৰ মানুহজনে দুখীয়া হ'ব পাৰে কিন্তু মানুহজন থকাৰ কাৰণে মই বহুত দুখী হৈ আছিলো এতিয়া তেওঁ নাই মই বহুত দুখত তই আজিৰ পৰা মোৰ ঘৰত নাইবি যা ওলা বুলি কৈছো মোৰ চোতাল নচটকিবি তই যা যা আজিৰ পৰা মোৰ ঘৰত নাইবি তই অ আপুনি চাবি পাৰা নাই পাৰা নাই ৰ'ব আনছো ৰ'ব আনলো ৰ'বা তুমি গুচি আহিলা যে অ এ বাই ঘৰত নাই এ ভালে হৈছে দিয়া মই এনেও যাব ইচ্ছা আছিল মই মৰাত বা পীৰাত মই ভাল নোৰো আজিকালি তাতে পিন্ধা যেন পাওঁ আৰু গাড়ী তেলখিনি এনেই গেল হা ময়ো কিজানি ঘৰত যাই কেনে গৰম তেলে দি মালিছে দিব লাগিব হে গৰম তেল নাই নাই গাড়ী তেল গাড়ী তেল অ এনেই গেল বলা আৰু খেলবি এক লাখ ঐ শইকীয়া এইবাৰো গেল এক লাখ এইবাৰ কিমান আৰু খেলবি মই আপোনাক কিমান বাৰ বুজাম যে যোৱা খেলা এৰক নহলে কোনদিনা আমাৰ ঘৰ মাটি চব শেষ হৈ যাব তাতকে তাতকে আপুনি এটা কাম কৰক আপুনি বিজনেছ আৰম্ভ কৰক তাতে আমাৰ অলপ অলপকৈ পইচা আৰম্ভ হ'ব মোক অলপ অলপ পইচা নালাগে মোক বহুত পইচা লাগে আৰু মোক অতি সোনকালে ধনী হ'ব লাগে বহুত ধনী আৰু ঐ এটা কথা পাহৰি নাযাবি মই যেতিয়া লটাৰী পইচাৰে এই ঘৰ এই কাপোৰ এই মোবাইল পাইছ তই মোক শিকাব হা কি কৰিব লাগে কি কৰিব নালাগে আজি মোক যোৱা খেলা বন্ধ কৰিব বাইদেউ চুলি আছে চুলি চুলি অ বাইদেউ চুলি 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 অ বাইদেউ চুলি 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 ঐ বেপাৰী কুকুৰ বুলি কিয় কৈছা ঐ বাইদেউ কুকুৰক কুকুৰ বুলি নকয় মানুহ বুলি ক'ব লাগিব নেকি ইহঁত কুকুৰ নহয় ইহঁতক আমি মৰমতে ঋষি আৰু চিকু বুলি মাতো চিকুৱে মাতে ঋষিয়ে মাতে মইতো কুকুৰ বুলিয়ে জানো না আৰু ইহঁতক বান্ধি থব নোৱাৰে এইমাত্ৰ মোক কামুৰিল হয় যিহেতু ইহঁতে জন্তুৱে হয় না মানুহটো নহয় না ঐ তোৰ দৰে দুখীয়া মানুহ এই বিলাতী কুকুৰৰ মূল্য বুজি নাপায় তহঁতে যিমান দামী চেম্পু চাবোনেদি গা ধোৱা নহয় তাতকৈ বেছি দামী চেম্পু চাবোন লাগে এহেঁতক গা ধোৱাওঁতে
এই কি কৰবাইছে দাদা মই চুলি বেপাৰী হয় চুলি নিবাইছিলু চুলি বেপাৰী ও তো চুলি নি কেনে থার্ড ক্লাস বাসন কেতাহে দিবি আমি বাসন কৰপৰা আনো জানা কৰপৰা আনে বাইদ কৰপৰা আনো হে নামটো ইংলিছত লেখা আছে মই পাছু এই তুক কি লাগে কৰপৰা আনো অ তুক কি লাগে দাদা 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 চুলি তুই নাই মলত শুনাছ এই হলো পয়সা দিছ মই পয়সা পয়সা মূল লগত নাই আপুনি দেখো নিনি খদে হেখে করিলে আর আপোনাক মই কিমান বার কব লাগে এ জুয়া খেলা বাদ দিওক জুয়া খেলি খেলি আপুনি খদে হারে শইকীয়া চিন্তা নকৰবি কালি মই পাৰ্টি দিম তো তাৰ পিছত গটে পইচা জুৱাত হাৰি ঘৰ মাটিও গেল তাত তিৰিও এৰি থৈ গুচি গেল